শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক জোনাই অধিৱেশনৰ আজি অন্তিম দিন, অৰ্থাৎ শেষৰটো দিন। আজি শেষৰটো দিনা যি কাৰ্যসূচী, কাৰ্যখিনি মই আজি আপোনালোকক দেখুৱাম। ভিডিঅ'টো চাই থাকিব বুলি আশা ৰাখিলোঁ।
ভিতৰত দেখুৱাইছো চাওক অন্তিম দিনাৰ পৰিৱেশ অন্তিম দিনলৈ চাওক এই ভক্তিৰ ৰসতবোৰ গৈছে বুলি ক'ব লাগিব দ্বিতীয় বৈকুণ্ঠ ধামলৈ পৰিণত হৈছে এয়া চাওক আজি ইয়াৰ অন্তিম দিনাৰ কাৰ্যসূচী দেখুৱাইছো চাওক লোকে লোকে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা লক্ষ লক্ষ ভকতে ভৰি পৰিছে চাওক অন্তিম দিনাৰ দৃশ্য দেখুৱাইছো লোকে লুকায়িত হৈ পৰিছে নামঘৰৰ ভিতৰ ভাগৰ দৃশ্য দেখিছোঁ নামঘৰ এতিয়া নাম কীৰ্তন চলি আছে দেখিছে হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে বুলি ক'ব লাগিব এই মুহূৰ্ত পৰিৱেশটো মই দেখুৱাইছোঁ নামঘৰৰ ভিতৰতো দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওক এইফালে ভকত বৈষ্ণৱ আহিব লাগে সেৱা সৎকাৰ কৰিছে সেৱা সৎকাৰ কৰি গোটেই পৰিৱেশটো চাবলৈ চেষ্টা কৰিছে নামঘৰৰ পৰিৱেশটো এবাৰ দেখুৱাই দিছোঁ আপোনাক আইতা আমাৰ খুব ভাল লাগিছে খালি বতৰটোৰ কাৰণে আমাক অকণমান বেয়া লাগি আছিলে কিন্তু ভগৱান সন্তুষ্ট হৈছে বুলি ভাবিছোঁ গতিকে বতৰটো ভালেই কৰিছে অকণমান গৰম ধেমাজিৰ পৰা আহিছোঁ ধেমাজি হয় আপোনাকো এবাৰ নিজৰ জিলাতে বুলি ক'ব লাগিব এখন শাখা জিলা কেনেকুৱা লাগিছে বহুত ভাল লাগিছে ভক্তপ্ৰাণ ৰাইজসকলৰ মানে ঈশ্বৰৰ মহিমাটো বেলেগ এনেদৰে অন্তিম দিনাও লোকে লোকাৰণ্য হৈ পৰিলে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিয়ানব্বৈ সংখ্যক অধিৱেশনৰ আপোনালোকক বিয়ানব্বৈ সংখ্যক অধিৱেশনৰ সকলো দৃশ্য দেখুৱালোঁ তিনিওটা দিনে সকলো দৃশ্য চাই ভাল পালে বুলি আশা কৰিছোঁ যদি সকলো ভিডিঅ' চাই ভাল পালে মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ আশা